প্রথমে দিব্যাং সেনলৰ সমূহ কৰ্মকৰ্তালৈ মই আন্তৰিক শ্ৰদ্ধা আৰু জ্ঞাপন কৰিম। আৰু মই এই অনুষ্ঠানটো হোৱাৰ কাৰণে মই বৰ শ্ৰদ্ধা কৰিছোঁ আপোনাক হ'ব। বিশেষত মই আজি এটা বৰ্ষ আছে 60 বছৰত ভৰি দিবলৈ, গতিকে মই আজিৰ পৰা প্ৰায় 40-45 বছৰৰ পৰাই এই ভাস্কৰ্য শিল্প আৰম্ভ কৰিছোঁ। আৰু লগতে বিভিন্ন ধৰণৰ ৰাইজৰ সিংহাসন, ঘৰুৱা হিচাপেও খতলা, আৰু মই চিফ মিনিষ্টাৰকো এভাগ খতলা দিছোঁ। গতিকে এনেধৰণৰ কিছুমান কাম কৰি মই ভাল পাওঁ। আপোনাৰ পৰিবাৰে পৰিবাৰে নকৰিলেও পৰিবাৰে যথেষ্টখিনি মানে সহায় নকৰিলে আপুনি আগবাঢ়িব নোৱাৰে। তো সময়ত আপুনি কাম কৰি থাকোঁতে আপোনাৰ চাহ অকণ খাবলৈ গ'ল, সেইকাৰণে গোটাই দিছে বা বিভিন্ন ধৰণে প্ৰেৰণা দিয়ে গোটেই পৰিবাৰক। আমি তেখেতৰ সকলৰ লগতো পৰিচয় হ'ম বুলি ভাবিছোঁ। আপোনাৰ পৰিবাৰ বা আপোনাৰ পুত্ৰৰ লগত আমাৰ পৰিচয় বা আমাৰ দৰ্শকে হেৰি তেখেতসকলক জানক। আহাচোন, হেৰি বাচা এই চাৰ্টটো লৈ আহা, চাৰ্টটো দেখুৱা ৰাইজক, চাওক নিজ হাতৰ বনোৱা। মোৰ পৰিবাৰে আকৌ মোক এইবিলাকত চিৰিজ টিৰিজ মাৰি যথেষ্ট সহায় কৰে দেই। অঁ সহায় কৰে, সহায় কৰে তেখেতে, তেওঁ আহি এইবিলাক তেওঁ মানে মোক সহায় কৰে, ইয়াত চিৰিজ টিৰিজবিলাক মাৰে। চাৰ্টটো লৈ আনা। এই আমাৰ শিল্পীগৰাকীৰ পুত্ৰ হয় এই চাৰ্টটো বনাইছে তেখেতে। খুব সুন্দৰ এই এডাল শিপাত ইয়াত মানে জইনবিহীন হয়, এই শিপাতে মানে বস্তুটো কমপ্লিট উলিয়াই পেলাই নিজে তেওঁ এইটো বনাইছে। গতিকে এই ঈশ্বৰৰ সৃষ্টিৰে কাঠ মানে, ইয়াত আৰু অন্য তেনেকুৱা হেৰি কৰা নাই। গতিকে তাত তেওঁ বনোৱাৰ এটা পৰিকল্পনা কৰিছে বা শিকিছে। হয় বহুত ভাল লাগিছে। আৰু মোৰ পৰিবাৰে আপোনাৰ এইবিলাক বিষয়ত অকণমান লাগি দিয়ে, তেখেতেও আহি আপোনাক ক'ব যে কেনেধৰণে, এয়া মোৰ পৰিবাৰ দেই। হয় হয় আহিছে আপোনাক ক'ব এয়া কেনেধৰণে মোক সহায় কৰে, তেখেতৰ মুখেদিনেই অকণমান শুনিলে ভাল পাম। বিশেষত মই বেছি ভাল পাম আৰু। চিনাকি হৈ ভাল লাগিলে। আপুনিও যিহেতু এখেত আজি অত বছৰৰ পৰা এই শিল্পকলাৰ লগত জড়িত আৰু নিজৰ মানুহজন জড়িত মানে নিজে জড়িত হৈ যোৱা, আপুনি বিভিন্ন সময়ত সহায় সহযোগ বা প্ৰেৰণা নিদিয়াহেঁতেন এইখিনি সৃষ্টিকৰ্ম নহয়। এতিয়া আপোনাক সুধিব বিচাৰিছোঁ এই ক্ষেত্ৰত, কেতিয়াবা আপোনাৰ চব মানুহৰ কেতিয়াবা হতাশাও আহে, কেতিয়াবা ভাল কৰ্মতো কেতিয়াবা মনটো হেৰি হয়, এইবিলাক কৰি থাকোঁতে আপোনাৰ ঘৰ সংসাৰত কেতিয়াবা অশান্তিও লাগিছিল নেকি, বা কেতিয়াবা আপুনি প্ৰেৰণা যোগাওঁতেও আপোনাৰ কিছুমান কেতিয়াবা আপোনাৰ গোটেই ভাল লগা বেয়া লগা আপোনাৰ এই কৰ্মটোৰ ক্ষেত্ৰত, আপুনি ঘৰ সংসাৰো চলাইছে, ল'ৰা ছোৱালীকো আপুনি হেৰি কৰিব লগা হৈছে, সেই ক্ষেত্ৰত আপুনি কওকচোন। অহৰহে কৰ্মত বিজি, অহৰহ কৰ্মত বিজি, মানে দিনটোৱে এক ছেকেণ্ডত তেওঁ ছুটি নাপায় বুলি ক'লেও বেয়া নহয়। তেতিয়াও অকণ মনটো অকণমান হতাশতা ভাৱ এটা আহে, কৰিও মনে লাগেগৈ, আহা তুমি ভাত খোৱাহি, পঢ়াহি, আহা তোমাৰ মাটি থাকোঁতে কিছুমান আমনিদায়ক এটা আহে। তথাপি আকৌ বস্তুটো যেতিয়া হৈ উঠিব তেতিয়া মোৰ বহুত ভাল লাগে যে মানে মানুহ আহে সেই বিষয়টোৰ ওপৰত তেওঁক যথেষ্টখিনি প্ৰেৰণা যোগায়। আমিও মানে যদিও গালি চালি পাৰি থাকোঁ তাৰ মাজতে তেখেতক মানে ভালো লাগে, ইমানখিনি মানুহ লগ পাওঁ, আজি আপোনালোকো এনেকৈ পেলাই আহিছে, তেনেকৈ বিভিন্ন ধৰণৰ মানুহখিনি আমাৰ তালে আহি থাকে আৰু সেইখিনি ভাগৰুৱা তেতিয়া আমাৰ অনুভৱটো মানে নাথাকে নাথাকে হয়, বহুতে ভাল লাগে মানুহখিনি বিশেষকৈ লগ পাওঁ। এতিয়া এক্সিবিশ্যন কৰিবলৈ গৈছোঁ, তাত যথেষ্টখিনি মানুহ লগ পাইছোঁ। মই এইটো হেৰিয়াতে আপোনাৰ এক্সিবিশ্যনত নিপুণ গগৈ ছাৰৰ তালৈও গৈছিলোঁ এবাৰ, এতিয়া নহয় 2003 চনত। তাৰপিছত আকৌ এতিয়া আমি হিমন্ত ছাৰৰ হেৰিও কৰি আছোঁ, প্ৰতিমূৰ্তি এটা তেওঁ বনাই আছে, সেইবিলাকতে মানে আৰু তাৰ লগতে আমি মোদী ছাৰৰ ওচৰলৈ যোৱা কথা এটা ভাবি আছোঁ। তেখেতৰ প্ৰতিমূৰ্তিলৈ ইমান সুন্দৰ কাম কৰিছে হিমন্ত দাই, পদ্ম দাই,
যথেষ্টখিনি কাম কৰিছে তেওঁলোকৰ সৰটো আমি জোৱাৰ এটা হেৰি কৰি আছো পদ্মদা ইতিমধ্যে আমি এটা বিষয় ভাবি আছো তেখেতৰ আপোনাৰ নামঘৰ লোৱা আছে তাত তেখেতৰ মানে বহুত ভালকৈ কাম কৰাৰ কাৰণে বহুত ভাল পাওঁ তেখেতক আমি আমাৰ নিজৰ মোৰ চতিয়া ঘৰ মোৰ স্থানীয় জেগাৰে পদ্মদাক এতিয়া নহয় আগৰ কাৰণে যথেষ্ট শিল্পীগৰাকীক যিহেতু আপুনি সহায় সহানুভূতি প্ৰতিটো ক্ষেত্ৰত আপুনি কৰি আছে চেনেলৰ ফালৰ পৰা আপোনাক অশেষ ধন্যবাদ জনালোঁ আৰু এই আমাৰ শিল্পীগৰাকীৰ পুত্ৰ তেখেতৰ মনৰ খবৰ লওঁ আহকচোন নমস্কাৰ মোৰ নাম ইন্দুকল্প খোলাল মোৰ দেউতাৰ পৰাই গোটেইখিনি শিকি শিকি যথেষ্ট প্ৰেৰণা পাইছোঁ আৰু দেউতাৰ পৰা সৰুৰ পৰা এইখিনি দেখিয়ে আছোঁ দেউতাই কেনেকৈ বনাইছে কি কৰিছে যথেষ্টখিনি দেউতাৰ পৰা প্ৰেৰণাও পাইছোঁ আৰু সৰুৰ পৰা কিবা মানে কিবা যদি ভুলো হয় মোক দেউতাই দেখুৱাই নিদিয়ে যে এইটো কৰ সেইটো কৰ কিবা এটা বনালেও কিবা কিবি দেউতাৰ ফলতকৈ দেখুৱাই নিদিয়ে কিন্তু পিছত যেতিয়া মোৰ বস্তুটো হৈ যায় তেতিয়া আচল উত্তৰটো দেউতাই দিয়ে আৰু তাৰ পৰা মানে কি মোৰ এটা মানে জেদু এটা সোমায় আৰু জেদটো সোমোৱাৰ পিছত মানে বস্তুটো মানে ক্লিয়াৰ কৰিবৰ কাৰণে মই যথেষ্টখিনি মানে আত্মসাহ পাওঁ আৰু যথেষ্টখিনি মায়ে মোক হেল্প কৰে আৰু মাৰ ক্ষেত্ৰত মানে কি মই সৰুৰে পৰা যথেষ্টখিনি হেল্প পাইছোঁ গানৰ পৰা বুলি মই সৰুৰে পৰা যথেষ্টখিনি গান বেজনাৰ পৰা গোটেইখিনি মোৰ দেউতাই মায়ে যেতিয়া প্ৰগ্ৰেম কৰোঁ যেতিয়া সৰুৰে পৰাই মোক ষ্টেজত মা দেউতাৰ মই উঠাৰ ক্ষেত্ৰত প্ৰেৰণা পাইছোঁ হয় নমস্কাৰ